BTC নিৰ্বাচনী প্ৰচাৰ কাইলৈ অন্ত পৰিব ৰাইজে ইটা বিপিএফ কোনো কাৰণত ভোট নে দিয়ে ৰাইজে ভোট দিব ইউপিপিএল দুটা পৰ্যায়ত অনুষ্ঠিত হ'ব উদ্যান প্ৰক্ৰিয়া নিৰ্বাচনী প্ৰচাৰ অভিযানত বৃহৎ পৰিমাণৰ ধনৰ লেনদেন হোৱা বুলি বিভিন্নজনে দাবী কৰিছে শেষ নিশাৰ খেলৰ পূৰ্বেই ইউপিপিএলৰ বৰঙণি পত্ৰ বৰঙণিৰ পৰিমাণ 10 লাখ টকা গুখাইগাঁও নিৰ্বাচনী ষ্টেৰিং কমিটিয়ে ব্যক্তিগত প্ৰতিষ্ঠানলৈ দাবী কৰিছে 10 লাখ টকা অধ্যক্ষ জিতেন কুমাৰ বসুমতাৰীৰ স্বাক্ষৰ সম্বলিত পত্ৰই এতিয়া ৰাজনৈতিক মহলত চাঞ্চল্য সৃষ্টি কৰিছে পত্ৰত উল্লেখ নাই তাৰিখ প্ৰমোদ নেতৃত্বাধীন ইউপিপিএল দলে দাবী কৰে যে বিটিসিত তেওলুকৰে সৰকাৰ হব কিন্তু সৰকাৰ গঠনৰ পূৰ্বেই বৃহৎ পৰিমাণৰ বৰঙণি সংগ্ৰহ কৰা পত্ৰৰ বিষয়ে ইউপিপিএল দলৰ পৰা কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া নাই নিউজ ডেস্ক ৰিপোৰ্ট ইশান নিউজ